প্রশ্ন গ্রাম্য ক্রিয়াক এক মাত্রা দিবল ইতিমধ্যে মামুরাত চৰাইদেউ জিলাৰ যি মামুৰা বিধানসভা সমষ্টি অঞ্চলৰ গৰৈমাৰী অঞ্চলত ইতিমধ্যে এখন উপযুক্ত অত্যাধুনিক ষ্টেডিয়াম নিৰ্মাণ হৈছে ক'ব লাগিব আৰু অতি সংগোপনে এইখন আচলতে খেলুৱৈক উপযুক্ত সা সুবিধাৰে তেওঁলোকে খেলৰ দিশটো সম্পূৰ্ণৰূপে আগবঢ়াই নিয়াৰ স্বাৰ্থত ইতিমধ্যে অসম চৰকাৰৰ বিভাগীয় কৰ্তৃপক্ষকে ইতিমধ্যে মামুৰা অঞ্চলত এনেদৰে তেওঁলোকে ষ্টেডিয়ামখন তেওঁলোকে নিৰ্মাণ কৰিছে আৰু ইতিমধ্যে নিৰ্মাণ সম্পূৰ্ণ হৈছে বুলি ক'ব লাগিব মই সামগ্ৰিক পৰিৱেশ ভিডিঅ'টো দেখুৱাবলৈ অনুৰোধ জনাইছোঁ অতি অত্যাধুনিকভাৱে তেওঁলোকে এনেদৰে অসম চৰকাৰৰ উদ্যোগত এনেদৰে মামুৰা অতি ভিতৰুৱা অঞ্চলত এখন সুবিশাল যি অত্যাধুনিক ষ্টেডিয়াম নিৰ্মাণ কৰিছে আৰু নিৰ্মাণ কৰাৰ এটাই লক্ষ্য তেওঁলোকে যে গ্ৰাম্য অঞ্চলত যিসকল প্ৰতিভা ক্ৰীড়া যি প্ৰতিভা তেওঁলোকে প্ৰতিভাক আচলতে সুচাৰুৰূপে আগুৱাই লৈ যোৱাৰ স্বাৰ্থত তেওঁলোকে এনেদৰে ক্ৰীড়াৰ ক্ষেত্ৰত তেওঁলোকে যথেষ্ট কাম কাজ অব্যাহত ৰাখিছে আৰু সমগ্ৰ বিষয়টো সন্দৰ্ভত জানিবলৈ মই মাহমৰা অঞ্চলৰ সচেতন যুৱকৰ ওচৰলৈ আহিছোঁ আচলতে যিটো আচলতে গ্ৰাম্য ক্ৰীড়াক আপোনালোকে যথেষ্টভাৱে সুপৰিকল্পিতভাৱে আগুৱাই লৈ যোৱাৰ স্বাৰ্থত এনেদৰে আপোনালোকে গৰৈমাৰী অঞ্চলৰ এখন অত্যাধুনিক ষ্টেডিয়াম নিৰ্মাণ কৰি থকা হৈছে আৰু কি ক'ব ইয়াক লৈ আমি সঁচাই খুব সুখী কাৰণ আপুনি জানে বৃহত্তৰ মাহমৰা অঞ্চলত আমাৰ বিভিন্ন ধৰণৰ খেলুৱৈয়ে ভৰি আছে গতিকে আজি অতদিনে তেনেকুৱা ধৰণৰ উপযুক্ত খেলপথাৰ অভাৱ আছিল আৰু মাহমৰা সমষ্টিৰ বিধায়ক তথা অসম চৰকাৰৰ মন্ত্ৰী মাননীয় যোগেন মোহন ডাঙৰীয়াৰ আন্তৰিক প্ৰচেষ্টাত আৰু অসম চৰকাৰৰ সহযোগিতাত আমি এখন অত্যাধুনিক আমি ষ্টেডিয়াম পাবলৈ আমি সক্ষম হৈছোঁ আমি আশাবাদী ষ্টেডিয়ামৰ যোগেদি বিগত দিনবিলাকত যেনেকৈ মাহমৰা অঞ্চলৰ পৰা বিভিন্ন ধৰণৰ খেলুৱৈ ৰাজ্যিক বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সুনাম অৰ্জন কৰিবলৈ সক্ষম হৈছিল আৰু এতিয়া আমি এই খেলপথাৰৰ যোগেদি আমি সুবিধা পাবলৈ সক্ষম হ'ম আৰু এটা কথা ইতিমধ্যে অসম চৰকাৰে যি ক্ৰীড়া মহাৰণ নামে যি কাৰ্যসূচী ঘোষণা কৰিছে আমি দেখিবলৈ পাইছোঁ যে আমাৰ গাঁৱে ভিতৰত লুকাই থকা আমাৰ যি প্ৰতিভাৱান খেলুৱৈসকলক আমি চিনাক্ত কৰিবলৈ সক্ষম হৈছোঁ আৰু অহা 27 তাৰিখৰ পৰা যে আমাৰ আন্তঃপঞ্চায়ত সমষ্ট কেন্দ্ৰিক যিখন আমাৰ ক্ৰীড়া মহাৰণ হ'ব আমি এই ষ্টেডিয়ামতে আমি আৰম্ভ কৰিবলৈ সিদ্ধান্ত লৈছোঁ কিমান টকাৰ প্ৰজেক্ট আছিলে আচলতে এই যিখন ক্ৰীড়া আপোনালোকৰ ষ্টেডিয়ামত আচলতে কি কি বিভাগবিলাক সংলগ্ন থাকিব মানে একচুৱেলি ইয়াৰ প্ৰজেক্টৰ কষ্ট আছিল 10 কোটি টকা আৰু ইতিমধ্যে আমাৰ ফুটবল প্লে'গ্ৰাউণ্ড আৰু এথলেটিক প্লে'গ্ৰাউণ্ড আমাৰ ৰেডি হৈ গৈছে আৰু আপোনালোকে দেখিছে 10 লাখ টকা এই কামখিনি যথেষ্ট কাম হৈছে আৰু ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আমি তাৰ ইনড'ৰ গেমৰ কথা আমি পৰিকল্পনা কৰিছোঁ মানে ইমানেই আছিল কিবা চুইমিং পুলৰ ব্যৱস্থা না চুইমিং পুলৰ ব্যৱস্থাটো ইয়াৰ পৰৱৰ্তী পৰ্যায়ত হ'ব আমাৰ এইটো মুখ্যমন্ত্ৰী চিগনেচাৰ প্ৰজেক্টত এই 10 কোটি টকা আমি এইখিনি নিৰ্মাণ কৰা হৈছিল আমি দেখা পাইছোঁ যি কনফাৰেঞ্চ হল আছে হিট তাপ নিয়ন্ত্ৰিত যথেষ্ট কোঠা আছে খেলুৱৈ নিশ্চয় উপযুক্ত সা সুবিধা আগবঢ়াব এইখন ষ্টেডিয়ামে নিশ্চয় বিশেষভাৱে ৰেফাৰী হওক বা খেলুৱৈসকল থাকি লোৱাৰ ব্যৱস্থাই হওক আৰু তেনেকুৱা ধৰণে বিভিন্ন ধৰণৰ আমাৰ ব্যৱস্থা ইয়াত আছে আমি ইচ্ছা কৰিলে যদিহে আমি কালি একাডেমিক পৰ্যায়লৈ যদি নিব নিয়া হয় তেতিয়া কিন্তু আমাৰ গোটেই সুবিধাখিনি আমি ইয়াতে ব্যৱস্থা কৰি ৰখা আছে হৈ আছিলে ইয়াৰ আছিল তেওঁৰ মন্তব্য আৰু এটা কথা ক'ব লাগিব আচলতে যিটো সময়ত আচলতে চৰকাৰে গ্ৰাম্য যি ক্ৰীড়া ক্ষেত্ৰত যথেষ্ট তেওঁলোকে গুৰুত্ব প্ৰদান কৰিছে সেইটো সময়ত আচলতে যোগাত্মক দিশত আমি আচলতে ভাল কামক ভাল বুলি নিশ্চয় ক'ব লাগিব আৰু যোগাত্মক দিশত আচলতে এইখন ভিতৰুৱা অতি ভিতৰুৱা চৰাইদেউ জিলাৰ অতি ভিতৰুৱা অঞ্চল মাহমৰা গৰৈমাৰী অঞ্চলত আচলতে এনেদৰে অত্যাধুনিক যি ষ্টেডিয়াম গঢ় লৈ উঠিছে ই আজি তাৰিখত নিশ্চয় খেলুৱৈসকলৰ বাবে নিশ্চয় শুভবাৰ্তা যাব আৰু মোৰ লগত আৰু এজন যুৱক আছে তেখেতৰ পৰা জানিব চেষ্টা কৰিম যিচলতে গ্ৰামাঞ্চলৰ আচলতে যি ক্ৰীড়া প্ৰতিভাক আচলতে চৰকাৰে উলিয়াই নিয়া যি প্ৰয়াস কৰিছে এই প্ৰয়াসৰ অংশৰূপে আজি তাৰিখত এই গৰৈমাৰী অঞ্চলত এখন আপোনালোকে নিশ্চয় ষ্টেডিয়াম অত্যাধুনিক ষ্টেডিয়াম দেখিছে কি ক'ব নাই চাওক আমাৰ মাহমৰা অঞ্চল অকল ভিতৰুৱা অঞ্চল আৰু আপোনালোকে চাব যে গাঁও মাহমৰা অঞ্চলৰ ভিতৰত এখন লেখত ল'বলগীয়া এখন নাম জ্বলা ষ্টেডিয়াম হৈ পৰিব আমাৰ মাহমৰা গৰৈমাৰী যিটো ষ্টেডিয়াম আপোনালোকে ইয়াত সকলো ধৰণৰ সুবিধা আমাৰ ল'ৰা ছোৱালী যি ভিতৰুৱা অঞ্চলৰ গাঁৱৰ পৰা বস্তিৰ পৰা লাইনৰ পৰা যিকোনো খেলুৱৈসকলক যে আমি ইয়াত এটা দিক নিৰ্ণয় কৰিব পাৰিম এটা যে পথ দিব পাৰিম এটা যে ভৱিষ্যত সুৰক্ষিত কৰিব এটা প্ৰস্তুত কৰিব পৰা যে ব্যৱস্থা আছে কিন্তু সেই ব্যৱস্থাটো কিন্তু আমাৰ এই মাহমৰা গ্ৰাম্য অঞ্চলৰ কাৰণে আমাৰ এই মাহমৰা ক্ৰীড়া ষ্টেডিয়ামখনত কিন্তু প্ৰস্তুত কৰা হৈছে আৰু ইয়াত তাহলে মই আমি এটা আমাৰ আত্মবিশ্বাসী যে আমাৰ কোন ছাত্ৰ ছাত্ৰীসকল কোন খেলুৱৈসকলে কিন্তু ইয়াত প্ৰত্যেকসকলে ভৱিষ্যত উজ্জ্বল কৰা এটা সুস্থিৰ এটা এটা মানে সুযোগ পাব বুলি আমি নিশ্চয় আমি বিশ্বাসী আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।